সৃষ্টি কৰিবলৈ নকপে হাত আৰক্ষীলৈহে ভয় দুৰ্নীতিগ্ৰস্তৰ অভিযানৰ উমান পায় পলাল বন বিষয়া জিলা বন বিষয়া বিনোদ কুমাৰ পায়েগক গ্ৰেপ্তাৰ পাছতো খান্ত হোৱা নাই দুৰ্নীতি নিবাৰকৰ দল দুৰ্নীতি নিবাৰকৰ জালত পৰিল দুই সহযোগী বন বিষয়া ধৃত বন বিষয়া জিয়াউল ইছলাম আৰু শাহবাজ চুলতান ধুবুৰী বন সংমণ্ডল কাৰ্যালয় আৰু বন প্ৰতিৰক্ষা বাহিনীৰ আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ত বাৰ ঘণ্টীয়া অভিযানৰ মাজতে দুৰ্নীতি নিবাৰকে লাভ কৰে বহু চাঞ্চল্যকৰ তথ্য পায়েঙৰ নেতৃত্বতে বালি মহলত চিণ্ডিকেট চলোৱাৰ অভিযোগ অভাৰলোডেড ট্ৰাকৰ পৰা মাহিলী হিচাপত ধন আদায়ৰ অভিযোগ ইয়াৰ পাছতে গ্ৰেপ্তাৰ হোৱা চৰকাৰী বন বিষয়াৰ ঘৰে ঘৰে চলিল দুৰ্নীতি নিবাৰকৰ অভিযান নিশাই ডিএফঅ বিনোদ কুমাৰ পায়েঙৰ শিৱসাগৰৰ দিখৌমুখ থেকেৰা তলৰ বাসগৃহত চলিল অভিযান অভিযান চলিল ধুবুৰীৰ ঝগৰাৰপাৰ মানিকপুৰ ফৰেষ্টাৰ খন্দাকাৰ মইদুল ইছলামৰ ঘৰত অৱশ্যে অভিযানৰ উমান পাই পলাই সাৰিবলৈ সক্ষম হল ফৰেষ্টাৰ খন্দকাৰ মইদুল ইছলাম অভিযানত ফৰেষ্টাৰ খন্দকাৰৰ ঘৰৰ পৰা উদ্ধাৰ হয় বৃহৎ পৰিমাণৰ ধন আৰু সোণ আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত খন্দকাৰৰ ঘৰৰ পৰা দুটা বেগ লৈ যায় অভিযানকাৰী দলটোৱে দুৰ্নীতিৰ ধন কৰোণাৰে চপায়ো হেঁপাহ নপলোৱা দুৰ্নীতিৰ ধৃত তিনিওজন বন বিষয়াকে নিশাই গুৱাহাটীলৈ লৈ আহে দুৰ্নীতি নিবাৰকৰ দলে অধিক তথ্যৰ বাবে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে দুৰ্নীতি নিবাৰক শাখাই ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।